স্বৰ্গদেউ চুকাফা কোন আছিল? প্ৰাচীন কামৰূপ নামৰ ৰাজ্যখন আজি অসম নামেৰে জনাজাত। কিয় জানেনে? 1229 খ্ৰীষ্টাব্দৰ কথা। এজন পৰাক্ৰমী ৰজাই টিপামৰ পৰা দিহিঙেদি ভটিয়াই তেতিয়াৰ সৌমাৰ আৰু বৰ্তমানৰ শিৱসাগৰ আৰু লখিমপুৰ জিলাত প্ৰৱেশ কৰিছিল। লগত তেওঁ লৈ আহিছিল কেৱল 8 বিষয়া, 1080 মাটি ৰণোৱা, 300 ঘোঁৰা ৰণোৱা আৰু 2 হাতী। নিজৰ শক্তিৰে তেওঁ মটক, বৰাহী, মৰাণৰ ৰজাক পৰাভূত কৰি সমগ্ৰ মৰাণ ৰাজ্য দখল কৰি চৰাইদেউত নগৰ পাতি ৰাজ্য বিস্তাৰ কৰিছিল। সকলো সৰু বৰ ৰজা তেওঁৰ কৰতলীয়া হৈ পৰিছিল। তেওঁ কোনেও যুদ্ধত পৰাভূত কৰিব নোৱাৰিছিল। তেওঁৰ সমান পৰাক্ৰমী দ্বিতীয় এজন ৰজা সমগ্ৰ সৌমাৰত নথকাৰ বাবেই তেখেতক স্বৰ্গদেউ অসম বুলি শ্ৰদ্ধা যাচিছিল। তেখেতৰ নামেৰেই কালাক্ৰমত ৰাজ্যখনৰ নাম অসম নামেৰে জনাজাত হ'বলৈ ধৰিলে। স্বৰ্গদেউ চুকাফাই 39 কাল ৰাজত্ব কৰিছিল। তেওঁ অতি বিচক্ষণ ৰাজনীতিজ্ঞ আছিল। কেৱল দেশজয় কৰাতে নহয়, শাসন কাৰ্যত তেওঁ আছিল অতিকে বিচক্ষণ। প্ৰজাৰ বাবে তেওঁ সকলো স্বাৰ্থ পৰিত্যাগ কৰিবলৈ সাজু আছিল। তেওঁ আহোম ভাষাৰ সলনি ৰাজকীয় কাৰ্যত প্ৰজাৰ ভাষা ব্যৱহাৰ কৰিছিল। তেওঁ বৈবাহিক সম্পৰ্কৰ মাজেৰে প্ৰজাৰ মাজত সু সম্পৰ্কৰ এনাজৰীডাল সবল কৰি তুলিছিল। 1268 খ্ৰীষ্টাব্দত নিজৰ অসম ক্ষমতাৰ অক্ষয় কীৰ্তি ৰাখি থৈ তেওঁ স্বৰ্গগামী হয়। তেখেতৰ দূৰদৰ্শিতাৰ উদাহৰণ বুৰঞ্জীৰ পাতে পাতে আজিৰ দিনটোত তেখেতক সকলোৱে শ্ৰদ্ধাৰে সোঁৱৰিছোঁ।